ৰেড এফ এমৰ এক অনন্য প্ৰচেষ্টা ৰবি শৰ্মাৰ সৈতে চানৰাইজ পিয়ৰ ছানডে স্পেচিয়েল। নমস্কাৰ। যোৱা চাৰিটা মাহত চানৰাইজ ছানডে স্পেচিয়েলৰ এপিছডবোৰত আমি আপোনালোকক আপোনালোকৰ চিনাকি কিছু মানুহৰ ঘৰলৈ লৈ গ'লোঁ। দৰ্শকৰ বিপুল সঁহাৰি পোৱাৰ পাছত আমি ভাবিলোঁ এটা ব্যতিক্ৰমী পদক্ষেপৰ কথা, আৰু সেইকাৰণে আমি এটা লাকি ড্ৰ কণ্টেষ্ট আয়োজন কৰিলোঁ। আৰু সেই লাকি ড্ৰ কণ্টেষ্টত যিগৰাকী উইনাৰ হ'ল তেওঁৰ তালৈ আজি আমি যাম। জানিবলৈ চাবলৈ নাপাহৰিব ৰেড এফ এমৰ এক অনন্য প্ৰচেষ্টা ৰবি শৰ্মাৰ সৈতে ছানৰাইজ পিয়ৰ ছানডে স্পেচিয়েল প্ৰতি দেওবাৰে নিশা ৯ বজাত প্ৰাগ নিউজত।